আজি আমি শিকিম যেতিয়া এটা কিউবিক ইকুয়েশন বা তাতকৈ ওপৰত যেতিয়া পাৱাৰ দিয়া থাকিব সেই ইকুয়েশনটো কোৱাড্ৰেটিক ইকুয়েশনলৈ কনভাৰ্ট কৰি পেলাই কেনেকৈ তাৰ কি হয় সলিউচনটো আমাৰ ডিটাৰমাইন কৰিব পাৰি। সো আমাৰ আজি দিয়া আছে সাপোজ এটা ইকুয়েশন দিয়া আছে x টু দি পাৱাৰ 4 মাইনাস 34 x স্কোৱাৰ প্লাস 225 = 0। ইয়াত চাব লাগিব এই পাৱাৰটো কিমান আছে, x ৰ পাৱাৰটো আমাৰ কিমান আছে 4, আৰু যিটো নেক্সট ভেলু আছে সেইটো আছে x স্কোৱাৰ। সো আমি ইয়াক কোৱাড্ৰেটিক ফৰ্মত কনভাৰ্ট কৰিবৰ কাৰণে আমি সদায় এই যিটো x স্কোৱাৰ ফৰ্ম আছে সেইটোক আমি কি লিখি ল'ব লাগিব y, সেই y বুলি আমি লিখি কৰি লৈছো। Here you can take value y, z, anything else. So, আমাৰ এইটো কি হৈ যাব, x টু দি পাৱাৰ 4 টোক যদি আমি লিখো এনেকে লিখিব পাৰিম x স্কোৱাৰ হোল স্কোৱাৰ মাইনাস 34 x স্কোৱাৰ প্লাস 225 = 0। সো x স্কোৱাৰ ভ্যালু আমি y পুট কৰি দিলো, y স্কোৱাৰ মাইনাস 34y প্লাস 225 = 0। আমাৰ ইয়াত ভেৰিয়েবল কিহৰ ফৰ্মত আছে, y ফৰ্মত আছে। সো আমি কিহৰ ভ্যালু লিখিব লাগিব, y ৰ ভ্যালু লিখিব লাগিব। y ভ্যালু ডাইৰেক্টলি পুট কৰিব পাৰা নকৰিলো মাইনাস b প্লাস মাইনাস রুট ওভার b স্কোয়ার 34 স্কোয়ার মাইনাস 4 ইনটু 34 মাইনাস 34 4ac b স্কোয়ার মাইনাস 4ac 4 ইনটু 1 ইনটু 225 ডিভাইডেড বাই 2 ইনটু 1। ঠিক আছে, 34 প্লাস মাইনাস রুট ওভার এটো সলভ কৰি দিবা কিমান আহিছে, আমাৰ ভ্যালুটো আমাৰ ভ্যালু আহিছে কিমান আহিব, এটা আহিব প্লাস মাইনাস 3 আৰু সিটো আহিব প্লাস মাইনাস 5। এটো যদি আমি ফৰ্মুলা পুট কৰো তেতিয়া এনেকে আহিব, আমি ফেক্টৰাইজ মেথড ইউজ কৰিও আমি কি কৰিব পাৰো এই ইকুয়েশনটো সলভ কৰিব পাৰো, তেতিয়া আমাৰ কি আহিব ভ্যালুটো ইজি হৈ যাব। এটো হৈছে আমাৰ কিহৰ ভ্যালু, x ৰ ভ্যালু, y x লৈ কনভাৰ্ট কৰি ডিটাৰমাইন এটো কৰিব লাগিব। ফাৰ্ষ্ট y মানে x স্কোৱাৰ পুট কৰি ললা, তাৰ ফৰ্মত তাৰ পিছৰ ফৰ্মত যদি আমি কৰিব x ৰ ভ্যালু কি কি আহিব প্লাস মাইনাস 3 আৰু প্লাস মাইনাস 5। ঠিক আছে, আৰু এটা সাপোজ আমি লৈ লওঁ x টু দি পাৱাৰ 1/3, এটা আমি সলভ কৰিছো আগতে, x টু দি পাৱাৰ 1/3 প্লাস 3 ইনটু x টু দি পাৱাৰ মাইনাস 1/3 ইকুয়ালস টু কিমান দিছে, আমাৰ ইকুয়ালস টু দিছে 4। এটো বহুতে সেইদিনাখন সলভ কৰিছিলে কিন্তু বহুতে সলভ কৰিব পৰা নাই, সেইটো কাৰণে চাবা সদায় লেট কৰি ল'বা। এই যিটো ফৰ্মত আছে 1/3 ফৰ্মত লেট x টু দি পাৱাৰ 1/3 ইকুয়ালস টু y লেট কৰি ল'লা। এইটো ইকুয়েশনত যদি আমি আকৌ লিখো দিস ইকুয়েশন ক্যান বি রিটেন এজ x টু দি পাৱাৰ 1/3 প্লাস 1 ডিভাইডেড বাই x টু দি পাৱাৰ 1/3, যেতিয়া পাৱাৰটোত মাইনাস থাকে মাইনাস 1/3 আছে তেতিয়া আমি 1 ডিভাইডেড বাই x টু দি পাৱাৰ 1/3 বুলি লিখিব পাৰো, ইকুয়ালস টু আমাৰ কিমান আহিলে 4। এইটোৰ জেগাত আমি পুট কৰি দিয়া y পুট কৰি দিয়া প্লাস 3 ইনটু 1 বাই y আহিব ইকুয়ালস টু 4, y আমাৰ এলচিএম আহিলে ওপৰত আহিব y ইনটু y y স্কোৱাৰ প্লাস 3 ইকুৱেলছ টু 4, y স্কোৱাৰ প্লাস 3 ইকুৱেলছ টু এফালে আহিব 4y, ইমপ্লাইজ দি আমি সলভ কৰিব পাৰো এইটো y স্কোৱাৰ মাইনাস 4y প্লাস 3 ইকুৱেলছ টু 0। সো এইটো ব্ৰেক কৰিলে আমাৰ আহিব y স্কোৱাৰ মাইনাস 3y মাইনাস y প্লাস 3 ইকুয়েলছ টু 0,
ইয়াত y এটা কমন আহি যাব y - 3 আহি যাব কমন ভিতর ইয়াত যদি - 1 টা কমন লৈ লও তেতিয়া আমাৰ কি হৈ যাব y - 3 = 0 y - 3 y - 3 দুটা আছে সো আমাৰ কমন টার্ম আহি গল y - 3 ইয়াত কি থাকিলে y - 1 equals to 0 so y equals to এটা হ'ব 3 আৰু হিটো হ'ব will get the value y equals to 1 y মানে আমি কি লিখ কৰিছিলো x to the power 1 by 3 পুট কৰি দিয়া x to the power 1 by 3 equals to 3 আৰু x to the power 1 by 3 equals to 1 ঠিক আছে দুটা ভ্যালু আহিব আমাৰ এটা x to the power 1 by 3 equals to 3 আহিছে আৰু হিটো x to the power 1 by 3 equals to কি আহিছে 1 আহিছে সো যেতিয়া 1 by 3 থাকে সো এটো যদি আমি দুই ফালে কিউব কৰো কি হ'ব এটো যদি আমি দুই ফালে কিউব কৰো কি হ'ব দুই ফালে কিউব কৰিলে হৈ যাব x to the power 1 by 3 টো আঁতৰি গ'ল 3 কিউব মানে আমাৰ কিমান আহিছে 27 এফালে 1 কিউবৰ কিউব কৰিলে কি আহিছে 1 সো আমাৰ দুটা আনসার আহিছে x ৰ ভ্যালু 27 আৰু 1 ঠিক আছে এইটা তোমালোকে কৰিছা আৰু এটা সলভ কৰা আমি হিন্দাখন এটো বস্তু দেখাইছিলোঁ সেই তোমালোকৰ দিছে √x² + 12 √x² + 5 = 7 আমাৰ ইকুৱেশ্বনটো কি দিছে এটো ভেরি ভেরি ইম্পর্টেন্ট আমাৰ কোয়েশ্চনটো কি দিছে √x² + 12 + √x² + 5 = √x² + 7 এটো আমাৰ সলভ কৰিব লাগে এটো আমাৰ কি কৰিব লাগে সলভ কৰিব লাগে √x² + 12 √x² + 5 = root over x square plus 7 नाइ दिया आमार किम्मा दिशे 7 we have to solve it solve कर एटो solve कोई ले किया है वो एटो solve कोई ले किया है वो एटो आमार सबा खदे आता step up कोई बले वो एटो step up आमी कोई गोन वारो जेकुन step up आमी एटो की कोई गोन वारो determine कोई गोन वारो यार आमी this form to y বুলি লেট কইলে বা এটো z বুলি লেট কইলো আমি নোৱাৰো যিকোনো এটা লেট কই লব নোৱাৰো আমি সদায় এটো সলভ কৰোঁতে কেনে কই লব লাগিব স x we know that পৰা লিখি আমি জানো কি জানো লিখিলো আমি কি জানো x স্কোৱাৰ প্লাস 12 মাইনাস x স্কোৱাৰ প্লাস 5 পৰা মাইনাস কৰিবা ৰুট ওভাৰ কি জানো ধৰিবা আমি কি জানো ইকুৱেলস টু কিমান আহিব 12 minus 5 equals to 7 তাহলে x square আমরা কি হবো সেটা বলবো এনেকে তুমি বস্তুটো এনেকে ইয়াত কি কই লব লাগিব বস্তুটো এনে ধরনে ইকুয়েশনটো সলভ কইব লাগিব তো সমান x square plus 12 মানে কি মানে root over x square plus 12 whole square minus x square plus 5 মানে কি মানে root over x square plus 5 whole square equals to 7 সো দুই ফালে কি কই দিছো দুইটা ভ্যালুতে কি পুট কৰি দিছো স্কোয়ার পুট কৰি দিছো দুইটা ভ্যালুতে আমি কি পুট কৰি দিছো স্কোয়ার পুট কৰি দিছো ঠিক আছে সো তোমালোকৰ কি আহি যাব তোমালোকৰ কি আহি যাব বহুত ভ্যালুটো সো রুট ওভার এক্স স্কোয়ার প্লাস রুট ওভার এক্স স্কোয়ার প্লাস 12 होल स्क्वायर माइनस रूट ओवर एक्स स्क्वायर प्लस फाइव होल स्क्वायर इक्वल्स टू सेवेन ये फल दूसरा बोस्टो लिखी लगा ये तो मैंने किया सिला मार रूट ओवर एक्स स्क्वायर प्लस ट्वेल्व प्लस रूट ओवर एक्स स्क्वायर प्लस फाइव लेकिन ना रूट ओवर एक्स स्क्वायर प्लस ट्वेल्व दूसरा मैं गिने इक्वेशन हम किसे इक्वल्स टू ये फल की वैल्यू पुट कोई जा सेवेन बिकॉज़ हमारे किसी लेवल वैल्यू तो 7 পুট কৰিছ তাহলে দুই পক্ষত আমি কি হে ডিভাইড কৰিছো বোথ সাইডত আমি কি হে ডিভাইড কৰিছো
both side of the 7 and divide kori su. Aro 7 of value to yad ki kori su, put kori disu. Thik ase? Bifala put kori dila. So, itya ki kori na? A square minus B square upper formula. A square minus B square formula ki ase le? A plus B into A minus B. Thik ase? A plus B into A minus B. Thik ase? A plus B into A minus B. Let go ila. Root over x square plus 12 plus root over x square plus 5 into root over x square plus 12 minus root over x square plus 5. Thik ase, divided by root over x square plus 12 plus root over x square plus 5. Ekita cancel koi diya. If I like it, 1. So, look at root over x square plus 12 minus root over x square plus 5 equals to 1. A2 equation number 2 did ya. And what is it on my equation? This is it. A2 equation number 1 did ya. Given equation. Do the plus code ya. Equation 1 and equation 2. Do the plus code ya. Plus code a k. एतो है मुस्तान प्लस कोई दिला हमारा है वो 2 into root over x square plus 12 और 7 plus 1 equals to किमा रही जब 8 ठीक है से so root over x square plus 12 हमारा किमा है वो implies दे लिखा root over x square plus 12 equals to 8 divided by 2 equals to किमा है 4 both side square को गया root of r पुरी जबो x square plus 12 root of r t को x square plus 12 4 पुरी जा 16 so x square equals to क्या पाला 4 x equals to क्या नाबो दुदा वेलो है गो x equals to दुदा वेलो है गो अमना क्या है गो plus minus 2 दुदा वेलो है गो क्या है गो plus minus 2 answer